নমস্কার, স্বাগতম। ইয়া হৈছে খবৰ মহানগৰৰ ষ্টুডিঅ'ত মই প্ৰাঞ্চল। চাবুৱাত অভিযানকাৰী আৰক্ষীক আক্ৰমণ। যোৱা বিৰোধী অভিযানৰ সময়তে আৰক্ষীক আক্ৰমণ একাংশৰ। উত্তেজিত ৰাইজে ভাঙিলে আৰক্ষীৰ বাহন। উন্মাদ জনতাৰ আক্ৰমণত আহত হ'ল এজন আৰক্ষী। বিন্ধাকতা আৰক্ষীয়ে চলাইছিল যোৱা বিৰোধী অভিযান। সোমবাৰে নিশা জেৰাই দীঘলীবাৰী লাইনত চলিছিল যোৱা বিৰোধী অভিযান আৰু তেতিয়াই আৰক্ষীক আক্ৰমণ কৰা হৈছে। অভিযানকাৰী আৰক্ষীক আক্ৰমণ কৰা হৈছে চাবুৱাত। যোৱা বিৰোধী অভিযানৰ সময়তে একাংশই আক্ৰমণ কৰিলে আৰক্ষীক। উত্তেজিত ৰাইজে আৰক্ষীৰ বাহন ভাঙি পেলায়। উন্মাদ জনতাৰ আক্ৰমণত এজন আৰক্ষী আহত হয়। বিন্ধাকতা আৰক্ষীয়ে এই যোৱা বিৰোধী অভিযান চলাইছিল। সোমবাৰে নিশা জেৰাই দীঘলীবাৰী লাইনত এই যোৱা বিৰোধী অভিযান চলাইছিল। আই চি ছাৰে যেতিয়া ডাইচখন উঠাই আনি গাড়ীত বহাব ল'লে, তো তেতিয়া আমাৰ তাত মানে লাইনৰ মানুহখিনিয়ে 3-4 মানুহ হ'ব, তো গোটেই মানুহখিনিয়ে মানে আমাৰ ডাইচবোৰ কাঢ়ি লয়। কাঢ়ি লোৱাৰ পাছত মানুহখিনিতো পলাই গ'ল, কিন্তু লাইনৰ মানুহ আছিলে ভালেমান, তো আমাৰ গাড়ীখন বেৰি ধৰিলে। বেৰি ধৰাৰ পাছত আমাৰ গাড়ীখন ভাঙিছে অলপ, তাৰপৰা মোক গাড়ীৰ পৰা টানি পিনি বুকুত মাথাত অকণমান মাৰিছে ঘোচা এটা। তো আমি ওলাই আহোঁতে তাৰপৰা আমাৰ গাড়ীখনৰ বেক ছাইডে শিলগুটি মাৰিছে। তাৰপাছত আকৌ আমাৰ ফ্ৰণ্ট ছাইডৰ গ্লাছটোত শিলগুটি মাৰি পিনি ভাঙি দিছে। লগতে বেটেলিয়ান এজন আছিলে, তো তাৰো শিলগুটি লাগিছে মূৰত, তাৰো মূৰটো অলপ ফাটিছে। এইবাৰ গুৱাহাটীত পকেটমাৰৰ ৰূপত শিশু। ভঙাগড়ত শিশু পকেটমাৰৰ ধন লোট। হস্পিটেললৈ অহা ব্যক্তিৰ পৰা লুটিলে 36,000 টকা। স্থানীয় ৰাইজে আটক কৰে এটি কন্যা শিশুক। ধৃত শিশুটিৰ পৰা উদ্ধাৰ কৰা হৈছে 36,000 টকা। ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে আন কেইবাটাও শিশুৱে। ভঙাগড় আৰক্ষী থানাত আছে ধৃত শিশুটি। শিশু কল্যাণ কেন্দ্ৰলৈ প্ৰেৰণ কৰা হ'ব শিশুটিক। ধৃত শিশুটি বহিৰাজ্যৰ বুলি সন্দেহ কৰিছে আৰক্ষীয়ে। শিশু দিৱসৰ দিনটোতেই গুৱাহাটী মহানগৰীত পকেটমাৰৰ ৰূপত শিশুক দেখিবলৈ পোৱা গ'ল আৰু তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। এই সন্দৰ্ভত আমাৰ সাংবাদিক ভাস্কৰ জ্যোতি শইকীয়াৰ এক ৰিপৰ্ট আগবঢ়াইছো। ভঙাগড় অভাৰব্ৰিজৰ তলতে সেই ঘটনা সংঘটিত হৈছে। প্ৰায় দুপৰীয়া প্ৰায় 1 বজাত সংঘটিত হৈছে এই ঘটনা। এগৰাকী চিকিৎসালয়লৈ অহা ব্যক্তিৰ পৰা 36,050 টকা লৈ উধাও হ'ল এটি 7-বছৰীয়া কন্যা সন্তান। আজি দিন দুপৰতে সংঘটিত হৈছে পইচা লৈ উঠাই হোৱা এটা কাৰ্য। আপুনিও নিশ্চয় ঘটনাটো দেখিছে বা শুনিছে, কি ক'ব বিচাৰিব? এগৰাকী শিশুৱে পইচা লৈ উঠাও হ'ল 35,500 টকা। এইবিলাক হ'ল কি, এতিয়া এনেকুৱা ধৰণৰ বহুত ৰাস্তাই ৰাস্তাই খুজি ফুৰে নহয়, এইবিলাকত বহুত ধৰণৰ বিহুত থাকে। সিহঁতৰ অকল বাচ্ছাটো নহয়, আজিতো বাচ্ছা এটা তাৰ পৰা পইচাখিনি পাইছে, কিন্তু সিহঁতৰ লগত পিছফালে বহুত মানুহ থাকে। ধৰ মাইকী মানুহ আছে, মতা মানুহ আছে, ডাঙৰ ডাঙৰ মানুহ থাকে, আৰু এইবিলাক সদায় ধৰ মদ খাব, ড্ৰাগছ খাব, এনেকুৱা ধৰণৰ হয়। এতিয়া সেইখিনি মানুহৰ কাৰণে এতিয়া সাধাৰণ মানুহখিনিৰ অসুবিধা হৈছে। ধৰ ৰাস্তাদি মানুহ খোজকাঢ়ি যাব নোৱাৰে, এই ফুটপাথেদি গৈ থাকিলে আপোনাৰ ভৰিত ধৰিব, কিবা এটা এনেকৈ পইচা খোজে তাৰমানে। তেওঁলোকৰ পৰা যথেষ্ট অসুবিধা হয়, তেনে এক ঘটনা সংঘটিত হয়। হয়, ধন্যবাদ জ্ঞাপন কৰিছোঁ। এনেদৰে যিসকল লোক আছে, যিসকল অটো চালক আছে, তেওঁলোকে মন্তব্য প্ৰকাশ কৰিছে যে যিসমূহ এই বেৰাসমূহ দিয়া হৈছে, জি এম ডিয়ে হওক বা জি এম চিয়ে এনেদৰে বেৰাসমূহ দিছে, যিয়ে নহওক এই বেৰাসমূহ দিয়াৰ কাৰণে কিন্তু অপৰাধ প্ৰৱণতা জাগি উঠিছে। যিসকল অপৰাধীয়ে অপৰাধ কৰে, সেই অপৰাধীসকল পলাবলৈ সুবিধা হৈছে বুলি তেওঁলোকে মত প্ৰকাশ কৰিছে। আৰু এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ। ছ'চিয়েল মিডিয়াত মন্ত্ৰী অতুল বৰাক হত্যাৰ ভাবুকি। নিউজ পৰ্টেলৰ বাতৰিৰ কমেণ্টত হত্যাৰ ভাবুকি। আলফাৰ সদস্য বুলি দাবী কৰা একাউণ্টৰ পৰা ভাবুকি। প্ৰাণজ খান্দিল্য নামৰ ফেচবুক একাউণ্টৰ পৰা এই ভাবুকি। মন্ত্ৰীৰ গৃহত বোমা সংস্থাপন কৰি হত্যাৰ ভাবুকি প্ৰদান কৰা হৈছে মন্ত্ৰী অতুল বৰাক। এয়া ছ'চিয়েল মিডিয়াত মন্ত্ৰী অতুল বৰাক হত্যাৰ ভাবুকিৰ খবৰ আহিছে। নিউজ পৰ্টেল এটাৰ বাতৰিৰ কমেণ্টত হত্যাৰ ভাবুকি প্ৰদান কৰা হৈছে। আলফাৰ সদস্য বুলি দাবী কৰা একাউণ্টৰ পৰা এই ভাবুকি প্ৰদান কৰা হৈছে। প্ৰাণজ চান্দিল্য নামৰ ফেচবুক একাউণ্টৰ পৰা এই ভাবুকি প্ৰদান কৰা হৈছে। মন্ত্ৰীৰ গৃহত বোমা সংস্থাপন কৰি হত্যাৰ ভাবুকি প্ৰদান কৰা হৈছে। আৰু ছ'চিয়েল মিডিয়াত এনেধৰণে মন্ত্ৰী অতুল বৰাক হত্যাৰ ভাবুকি প্ৰদান কৰাৰ খবৰীয়া। এটা নিউজ পৰ্টেলৰ বাতৰিৰ কমেণ্টত এনেধৰণে হত্যাৰ ভাবুকি প্ৰদান কৰা হৈছে মন্ত্ৰী অতুল বৰাক। আলফাৰ সদস্য বুলি নিজকে দাবী কৰিছে সেই কমেণ্ট কৰা ব্যক্তিগৰাকীয়ে। এতিয়াও উদ্ধাৰ হোৱা নাই উত্তৰ কাশীৰ চিলকিয়াৰা টানেলত আবদ্ধ হৈ থকা 40 শ্ৰমিক। অৱশ্যে আটাইকেইজন শ্ৰমিক সুৰক্ষিত অৱস্থাতে আছে। আবদ্ধ শ্ৰমিকৰ অহৰহ অক্সিজেন আৰু সময়ে সময়ে খাদ্য যোগানৰ প্ৰক্ৰিয়া চলি আছে ধাৰাবাহিক গতিত, আৰু জৰুৰী ঔষধো তেওঁলোকক দি থকা হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী পুষ্কৰ ধামীক ফোন কৰি পৰিস্থিতিৰ বুজ লৈছে।
ইতিমধ্যে ঘটনার তদন্তৰ বাবে ছয়জনীয়া পেনেল গঠন কৰিছে উত্তৰাখণ্ড চৰকাৰে। চিলকিয়াৰা টানেলত আবদ্ধ হৈ আছে অসমৰো দুজন শ্ৰমিক। হৰাইজন তেল ড্ৰিলিং মেচিন নিয়া হৈছে এতিয়া আবদ্ধ টানেল মুকলি কৰিবলৈ। 900 mm ব্যাসৰ প্ৰকাণ্ড পাইপেৰে আবদ্ধ শ্ৰমিকসকলক উলিয়াই অনাৰ চেষ্টা চলাই থকা হৈছে। হৰাইজন তেল ড্ৰিলিং মেচিনেৰে সুৰংগ কৰি পাইপেৰে আবদ্ধ শ্ৰমিকসকলক উলিয়াই অনা হ'ব। শ্ৰমিকসকলক নিৰাপদে উদ্ধাৰ কৰিবলৈ NDRF SDRFৰ ধাৰাবাহিক অভিযান বৰ্তমান চলি আছে। পাইপৰ জৰিয়তে অক্সিজেন যোগান ধৰা হৈছে এই 40গৰাকী শ্ৰমিকক। আবদ্ধ শ্ৰমিকসকলৰ সৈতে যোগাযোগ স্থাপন কৰা হৈছে আৰু তেওঁলোকক পানী, খাদ্য সামগ্ৰী যোগান ধৰা হৈছে, ঔষধ পাতি যোগান ধৰা হৈছে। উত্তৰকাশীৰ চক্ৰ বিষয়া প্ৰশান্ত কুমাৰে এইখিনি কথা জানিবলৈ দিছে আমাক। দেওবাৰে পুৱা প্ৰায় 5 বজাত চিলকিয়াৰা টানেলৰ এটা অংশ ভাগি পৰাৰ ফলত আবদ্ধ হৈ পৰিছিল এই 40জনকৈ শ্ৰমিক। উত্তৰকাশীত চিলকিয়াৰাৰ পৰা দণ্ডাল গাঁৱলৈ নিৰ্মাণ কৰি আছে টানেলটো। উত্তৰাখণ্ডৰ উত্তৰকাশীৰ দণ্ডাল গাঁৱৰ সৈতে চিলকিয়াৰা সংযোগ কৰাৰ উদ্দেশ্যৰে নিৰ্মাণ কৰা হৈছে। চাৰধাম পথ প্ৰকল্পৰ অধীনত নিৰ্মাণ কৰি থকা হৈছে এইটো টানেল বা সুৰংগ। ইয়াৰ প্ৰধান উদ্দেশ্য হৈছে উত্তৰকাশীৰ পৰা যমুনোত্ৰী ধামলৈ 26 কিলোমিটাৰৰ দূৰত্ব হ্ৰাস কৰা। আবদ্ধ হৈ থকা শ্ৰমিকসকলৰ ভিতৰত অসমৰ 2জন, বিহাৰৰ 4জন, ঝাৰখণ্ডৰ 15জন, উত্তৰ প্ৰদেশৰ 8জন, পশ্চিমবংগৰ 3জন, উৰিষ্যাৰ 5জন, উত্তৰাখণ্ডৰ 2জন আৰু হিমাচল প্ৰদেশৰ 1জন আছে। नज़दीक से देख रहे हैं और मैं स्वयं वहाँ गया भी था। प्रभावित जो परिवार के परिजन हैं उन सब से भी मैंने बात की है। जो श्रमिक भाई अंदर हैं उनके पारिवारिक जनों से भी बात हुई है। सभी वहाँ पर कुशल हैं और जो ह्यूम पाइप इत्यादि हैं टेक्निकल टीम उसको असेंबल्ड करने में लग गई है और जो भी समय लगेगा जल्दी से जल्दी जो है कुशलता उनकी कुशलता से बाहर आ जाए। इसी काम में हम सब लोग लगे हुए हैं और मुझे लगता है कि अभी सभी सकुशल हैं और लगातार उनको भोजन सामग्री और पानी और साथ में ऑक्सीजन की सप्लाई हो रही है। सभी लोग लगातार उस पर नज़र बनाए हुए हैं। भारत सरकार से लगातार बात हो रही है। माननीय प्रधानमंत्री जी स्वयं सारी घटना को नज़दीक से देख रहे हैं, जानकारी प्राप्त कर रहे हैं और जहाँ भी जिनको निर्देश होने हैं वहाँ से हो चुके हैं। और हमने ये भी कहा है कि चूंकि टनलों का काम हमारे उत्तराखंड में बहुत ज़्यादा है, जगह जगह पर टनल बन रही है, इसलिए निकट भविष्य में हम जितनी भी टनल बन रही है उनकी भी सभी की समीक्षा करेंगे। एक बार की सभी टनलें किस प्रकार से सुरक्षित तरीके से आगे भी जो है उन पर काम चले और सुरक्षित तरीके से उनका निर्माण हो, क्योंकि आने वाले समय में ये चुनौतियां हमारे सामने आनी भी हैं और कभी इस प्रकार की घटना होती तो उसके लिए भी त्वरित रूप से जल्दी सहायता मिल जाए, जल्दी से जल्दी उनका समाधान हो जाए। हमारे वर्कर्स से SDRF के द्वारा और हमारे द्वारा लगातार बातचीत की जा रही है। 10 बजे आज सुबह उनसे कम्युनिकेशन एस्टेब्लिश हुआ है और वो सभी लोग सेफ एंड साउंड हैं। उनके लिए जो भी खाद्य पदार्थ की व्यवस्था है, पानी की व्यवस्था है, वो की जा रही है। कुछ दवाइयों की व्यवस्था भी CMO साहब के द्वारा अभी की गई है और उनको दवाई भी भिजवाई जा रही है। जहां तक रेस्क्यू की बात है, पाइप पुशिंग इज अबाउट टू स्टार्ट, ये अभी प्रारंभ होने वाली है प्रक्रिया। उसके लिए प्लेटफॉर्म तैयार हो चुका है और हम अपने स्केड्यूल के अनुसार ही प्रोग्रेस कर रहे हैं और होपफुली जल्द ही प्रक्रिया प्रारंभ हो जाएगी। देखिए, अभी प्रिकॉशनरी हम कुछ जैसे ORS हो गया, कुछ वॉमिटिंग की टेबलेट्स हो गई, कुछ हेडेक की टेबलेट्स हो गई, क्योंकि वो लोग एक कन्फाइंड जोन में हैं। हालांकि कन्फाइंड जोन काफी बड़ा है पर फिर भी एक कन्फाइंड जोन है, तो उसके लिए हम मेडिकल टीम के साथ बातचीत करके, उन लोगों के साथ बातचीत करके और SDRF के साथ बातचीत करके जो भी प्रिकॉशनरी दवाइयों की आवश्यकता है वो हम भिजवाने की व्यवस्था करवा रहे हैं। देखिए, अभी जो हमारी मेडिकल टीम से बात हुई है उसमें कहा गया है कि ये ड्राई फ्रूट से उनको एनर्जी मिल सकती है, साथ में कंडीशन है कि उनको हाइड्रेटेड रहना पड़ेगा, तो साथ में पानी की व्यवस्था भी की जा रही है और ड्राई फ्रूट के अलावा अल्टरनेट फूड की भी व्यवस्था जो हम कर पाएंगे गिवन सर्कमस्टांसिस में वो हम सभी व्यवस्था करेंगे। आपके माध्यम से मैं सभी से ये भी अनुरोध करना चाहूंगा और ये बताना भी चाहूंगा कि जो जहां साइट पर हमारा कार्य चल रहा है वहां पर एक एक्सेस कंट्रोल की व्यवस्था की गई है, जिसमें पुलिस और ITBP के द्वारा एक्सेस कंट्रोल किया जा रहा है, क्योंकि एरिया कन्फाइंड है, मशीन्स और मैन के लिए काम करने के लिए स्पेस की आवश्यकता होती है। तो सभी से यही अनुरोध रहेगा कि एक्सेस कंट्रोल का भी पालन बराबर किया जाए और जो भी सूचना की आवश्यकता होगी वो हम समय समय पर सूचना प्रोवाइड कराते रहेंगे। উত্তৰাখণ্ডৰ চিলকিয়াৰা টানেলত আবদ্ধ হৈ আছে কোকৰাঝাৰৰ 2জনকৈ শ্ৰমিক।
रामफलबिल गांव पर उत्तरकाशी लोग काम कैसी रामप्रसाद नार्सारी और संचय बसुमतारी रामप्रसाद और संचय बसुमतारी सहित पर जोाजोग स्थापन हुआ ना जदि स्थानते कर्मरत संचय ज्येष्ठ भातृ रकेट बसुमतार सहित जोाजोग सक्षम से এই সন্দৰ্ভত আমাৰ সাংবাদিক সুৰজ বসুমতাৰীৰ এক প্ৰতিবেদন আগবঢ়াইছো। পেটৰ তাৰণাত কৰ্মৰ সন্ধানত ঘৰৰ অৱস্থা শোচনীয় হোৱাৰ বাবে সুদূৰ উত্তৰাখণ্ডত কৰ্ম কৰা সংস্থানত তেওঁ গৈছিলে কাম কৰিব গৈছিল কিন্তু প্ৰাকৃতিক দুৰ্যোগৰ কাৰণে তেওঁলোক ইতিমধ্যে উত্তৰাখণ্ডৰে উত্তৰকাশী তাতে আবদ্ধ হৈ আছে। এতিয়া মোৰ পিছফালে বোলে প্ৰত্যক্ষ কৰিছে তেওঁলোকে তেওঁলোকৰ পুত্ৰসহ যিসকল ব্যক্তি টানেলৰ ভিতৰত আবদ্ধ হৈ আছে সেইসকলে যাতে অতি শীঘ্ৰে উদ্ধাৰ কৰিব পাৰে তেওঁলোকক যাতে সকলো কুশল মংগলে থাকে তাৰ কাৰণে তেওঁলোকে বৰাই বাথৰ ওচৰত তেওঁলোকে প্ৰাৰ্থনা কৰিছে। এয়া আপোনালোকে প্ৰত্যক্ষ কৰিছে তেওঁৰ পিতৃ আছে পিতৃ ৰূপেন নাজাৰী আছে আৰু তেওঁৰ পত্নী আছে রামপ্রসাদ নার্জারীর পিতৃ আছে আর রামপ্রসাদ নার্জারীর পত্নী আছে এনেদরে বাথবরেশত প্রার্থনা জানাইছে কি কব এই সুদূর আপনাদের খুব দুঃখত আছে কি কই এই মুহূর্তে মোর হাজবেন্ড উত্তরাখণ্ড গেছে মুই রামফুলবিল গাঁওটি হয় মোর হাজবেন্ড গেলা বিপরের আছে পাহাড় পার ভাঙিয়া ভিতরের আছে বাইর ওলাবার পাই নাই এখনো তুই ভগবানের ভক্তি খুঁড়ে আছে যাতে মই হাজবেণ্ড গেলাতো বালি বাল বাহাৰ ওলাব পাৰে এই কাৰণে মই ভগৱানত প্ৰাৰ্থনা কৰি আছে আৰু তেখেতে পিতৃ আছে ৰূপেন নাজাৰে কি ক'ব আপোনালোকৰ এইখিনি অৱস্থাৰ কাৰণে সুদূৰ উত্তৰাখণ্ডত যাবলগীয়া হ'ল চৰকাৰ প্ৰশাসন অসম চৰকাৰ ব্ৰিটিছ চৰকাৰে কি ক'ব খুৰা এই অসম চৰকাৰ বা ব্ৰিটিছ চৰকাৰ কালি এনেয়ে ক'ম বেছি ক'বলৈ নাযাওঁ আৰু যাতে আমাৰ ল'ৰাকেইটাক গোটেই বৰক মানে মৰে ল'ৰা ধৰ যিবোৰ আৱদ্ধ হৈ আছে পাহাৰৰ ভিতৰত ইহঁতক ভালে ভালে যাতে দুয়োটা চৰকাৰে মিলি ওলাই আনে খালি মই এইখিনিহে ক'ম আৰু কি আপোনালোকৰ ঘৰৰ অৱস্থা শোচনীয় কাৰণে কামত গৈছিল হয় আমাৰ ঘৰত মানে ছোৱালীজনক পঢ়াবৰ কাৰণে টকা পইচা লাগে গতিকে বাহিৰত গৈ কাম কৰি আহে টকা পইচা ঘৰলৈ পঠাই দিম বুলি তেওঁ গৈছিল আৰু কি উত্তৰাখণ্ডৰ কাম কৰিবৰ কাৰণে আজি মই দেখিবলৈ পাইছোঁ আপোনালোকে বাথৌৰ ওচৰত প্ৰাৰ্থনা জনাইছে কি প্ৰাৰ্থনা কৰিলে আমি ভগৱানৰ ওচৰত বাথৌৰ ওচৰত খালি এইটোৱে প্ৰাৰ্থনা কৰিছোঁ যাতে গোটেইবোৰ ল'ৰাজনক ভগৱানে ভালে ভালে ওলাই যেন আনিব পাৰে আৰু কি এইখিনিয়ে আৰু কাজিৰঙাত এক শিহৰণকাৰী দৃশ্য শীতৰ পুৱাৰ কোমল ৰ'দত একেলগে উমলিছে তিনিটা বনৰজা নিচেই কাষৰে পৰা উৰিষ্যাৰ পৰ্যটকে মন ভৰাই চালে ঢেকীয়াপতীয়া বাঘৰ বিচৰণ টুৰিষ্ট গাইড বিকি পাৰিখ আৰু লিটন গ্ৰুপৰ কেমেৰাত বন্দী হ'ল এই দৃশ্য এক ৰোমাঞ্চকৰ দৃশ্য কাজিৰঙাত পৰ্যটকৰ সন্মুখত তিনিটাকৈ প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘ ঘাঁহনিত শুই আছিল বাঘ তিনিটা পৰ্যটকৰ গাড়ী ওচৰ চপাৰ লগে লগেই সাৰ পাই উঠিল বাঘ তিনিটা গাড়ীখনত আছিল উৰিষ্যাৰ পৰা অহা এটা পৰ্যটকৰ দল কাজিৰঙাৰ মনোমোহা দৃশ্য উপভোগ কৰি ৰাষ্ট্ৰীয় উদ্যানখনৰ কহৰা বনাঞ্চলৰ দিশে গৈ আছিল পৰ্যটকৰ দলটো কহৰা বনাঞ্চলৰ ভৈচামাৰী বিলৰ কাষত শুই আছিল বাঘকেইটা মুঠতে এক শিহৰণকাৰী ৰোমাঞ্চকৰ দৃশ্য একেলগে তিনিটা বাঘ দেখি কিছু সময়ৰ বাবে থমকি ৰ'ল সেই ঠাইত অভিজ্ঞ টুৰিষ্ট গাইডে দূৰতেই ৰাখিলে গাড়ী সকলো মৌন হৈ পৰিল মৌন হৈয়ে সকলোৱে উপভোগ কৰিলে এই দৃশ্য টুৰিষ্ট গাইড বিকি পাৰিখ আৰু লিটন গ্ৰুপে কেমেৰাত আবদ্ধ কৰিলে এই মনোৰম দৃশ্য একেলগে
তিনিটাক প্রকাণ্ড ঢেকিয়াপতিয়া বাঘ দেখি আপ্লুত হল উড়িষার পর অহা পর্যটকর দলটো। এন্ড দেন জব আমলোক ওয়াটার বডি কে পাশ যাকে রুকে ওয়াহ পে দো টাইগার দেখে হামকো পেহলে বহুত সুন্দর টাইগার থে বিউটিফুল ওয়াহ পে দোনো আরাম সে খেল রহে থে টাইগার और वेट करके हमने काफ़ी सारे पिक्स भी लिए और पिक्स लेते लेते वहाँ पे और एक टाइगर भी सो टोटल तीन टाइगर स्पॉटिंग के वहाँ पे। हाँ बहुत ही सुंदर था, इट वाज वेरी गुड। উল্লেখ্য যে চলিত পর্যটন বর্ষত কাজিরঙার পর্যটকৰ বাবে প্ৰায় সহজলভ্য হৈ পৰিছে বাঘ দৰ্শন। গড়ৰ লগতে বাঘ চোৱাৰ হাবি আখেৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত প্ৰৱেশ কৰা পর্যটকক আপ্লুত কৰিছে বিলর কাষতে তিনিটাক বাঘ বিচরণের এই রোমাঞ্চকর দৃশ্যই। টুরিস্ট গাইড দুগৰাকীৰ মতে পূর্বতক এইবেলি যথেষ্ট বৃদ্ধি হয়েছে বাঘ দর্শন। বাঘ দর্শনের বাবে এই পর্যটন বর্ষটো বিশেষভাবে উল্লেখনীয় হব বলে কয় টুরিস্ট গাইড দুগৰাকীয়ে। কাজিরঙাত বর্তমান বৃদ্ধি হয়েছে বাঘর সংখ্যা। এই মুহূর্তলৈকে 127টা বাঘ আছে কাজিরঙা রাষ্ট্রীয় উদ্যানখনত। কহরা বনাঞ্চলের ভৈসামারি বিলৰ কাষতে এই দৃশ্য প্রত্যক্ষ করে অভিভূত হয়ে পড়ল উড়িষ্যার পর্যটকর দলটো। লগতে বাঘ চোৱাৰ অদম্য হেঁপাহো পূরণ হল পর্যটকর দলটোর। কাজিরঙার পৰা পিজুস দাসের রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। উৎসব পার্বণের সময়সাত যেন জনসাধারণে অর্থ ব্যয় করে ইটোর পিছত সিটো অভিলেখ গড়ে অসমত। শারদীয় দুর্গোৎসবের সময় সুরা বিক্রির অভিলেখ রচনা করার পিছত এইবার ধনতেরসর দিনট 100 কোটিরও অধিক টাকার সোণ রূপ বিক্রি হয়েছে। ধনতেরসর দিনট বিক্রি হল 70 কোটিরও অধিক টাকার সোণ রূপর গহনা। এইখন অসম যত ভাত কাপড়ের সংগ্রামত দৈনিক যুঁজ চলে লাখ লাখ লোকর। একেখন অসমত ধনতেরাস বলে একে সন্ধিয়াতে বিক্রি হয় 70 কোটি টাকার সোণ রূপর অলঙ্কার। ইন্ডিয়া বুলিয়ন এন্ড জুয়েলার্স এসোসিয়েশনের তথ্যত প্রকাশ পাইছে এই কথা। এপ্রক্সিমেট 65-70 কোটি টাকা উপর মূল হিসাবত লাগিছে বিক্রি হয়েছে অসমত। যার দুঃখ তার কুলায় পাচিয়ে নধরে, যার ধন তার চমকে লাখ লাখ লোকর চকু সাত মারি ধরে। পূজার বতরত মহানগরীত কোটি কোটি টাকার সুরার বিক্রিয়ে অভিলেখ রচনা করেছিল। দীপাবলির প্রাক্ষণত বিক্রি হল 70 কিলোগ্রামেরও অধিক সোণ আর 300 কিলোগ্রামেরও অধিক রূপ। কেবল মহানগরীতে বিক্রি হল 30 কিলোগ্রামেরও অধিক সোণ আর রূপর গহনা। এই পরিমাণ বিগত বর্ষতক দুগুণেরও অধিক। গুৱাহাটীৰ লগতে ৰাজ্যৰ আন আন ঠাইৰো সোণ ৰূপৰ গহনা বিক্ৰীৰ তথ্য দাঙি ধৰিলে ইণ্ডিয়া বুলিয়ন এণ্ড জুৱেলাৰ্ছ এছ'চিয়েশ্যনে। নিয়াবোৰ 70 কেজি সোণৰ বিক্ৰী হৈছে। ৰূপ 300+ হ'ব লাগে মোৰ চবত। এবি 300+ আছে, 300-300 কেজি ওপৰত আছে। কেলে এবি ৰূপৰ বহুত আইটেমৰ ডিমাণ্ড আহিছিলে, ৰূপৰ কইনছটোতো থাকেই থাকে। তার বাইরে বহুত আইটেমরও এবিলি রূপর আইটেমর ডিমান্ড আইছিল। এয়া কেবল সোণ রূপর তথ্য। দীপাবলির বতরত আতসবাজি সুরা বিক্রির হিসাবেও যে চমক লগাব সেয়া নিঃসন্দেহে। যোরহাটর পৰা গৌতম বৰা, নিউজ 18 অসম নর্থ ইস্ট। আর যেটো ভবা হৈছিল সেইটোৱেই হল দীপাবলির সুরা বিক্রির অভিলেখ। গুৱাহাটীত অভিলেখ রচনা হয়েছে দীপাবলির দুদিনত গুৱাহাটীত 7 কোটিরও অধিক সুরা বিক্রি হয়েছে। মুঠ 6,83,12,760 টাকা বলে কোয়া হয়েছে সুরা বিক্রির সংখ্যা। কিন্তু সেই সংখ্যা 7 কোটি, প্রায় 7 কোটি হয়েছে। মানে ইয়ার পূর্বে বিশ্বকর্মা পূজা আর
দুর্গা পূজার সময় সুরা বিক্রীরে গুহী অভিলেখ রচনা করেছিল। আকো এবার দীপাবলীর দুদিনতো পুনের সুরা বিক্রীরে গুহী অভিলেখ রচনা করবলে সক্ষম হয়েছে। প্রায় 7 কোটি টাকার সুরা বিক্রি হয়েছে, 6.84 কোটি টাকা, প্রায় 7 কোটি টাকা বলে কব পারি। দুটা দিনত কেবল গুয়াহীতে ইমান কোটি টাকার সুরা বিক্রি হয়েছে। আর এই মুহূর্তের এক ব্রেকিং নিউজ, পুনের ঘুষ লই গ্রেপ্তার হয়েছে আরক্ষী। দরঙর দলগাঁও ঘুষখোর হামিলদার গ্রেপ্তার, দুর্নীতি নিবারকর জালত পড়েছে সফেদ আলী। 20,000 টাকা উৎকোষ লই গ্রেপ্তার হয়েছে সফেদ আলী। গোচরের সংক্রান্ত ঘুষ লৈছিল সফেদ আলিয়ে, এখন হোটেলত ঘুষ লওয়া অবস্থাত গ্রেপ্তার হয়েছে সফেদ। পুনের ঘুষ লই গ্রেপ্তার আরক্ষী। দরঙর দলগাঁও ঘুষখোর হামিলদারক গ্রেপ্তার করা হয়েছে, দুর্নীতি নিবারকর জালত পড়েছে সফেদ আলী নামের হামিলদারজন। 20,000 টাকা উৎকোষ লৈ গ্রেপ্তার হয়েছে সফেদ আলী। গোচরের সংক্রান্ততে ঘুষ লৈছিল সফেদ আলিয়ে, অবশ্যই এখন হোটেল নির্বাচিত করে লৈছিল, সেই হোটেলখনত মাটি পঠিয়েছিল সেই নির্দিষ্ট লোককেইজনক, তারপর সেই হোটেলখনতেই দরদাম চলিছিল। আর ঘুষ লওয়া অবস্থাতেই দুর্নীতি নিবারকর জালত পড়েছে এইগুলি সফেদ আলী। এতিয়াও রহস্য ভেদ হওয়া নাই দিসপুরের বিধায়ক আবাসর দেওয়ালের ফুটার। রহস্যজনক ফুটাটোর তদন্ত করবলে পুয়াই বিধায়ক আবাসত উপস্থিত হয় ফরেন্সিকর দল। মেটেল ডিটেক্টর স্নিফার দলটোয় তদন্ত করে। ফরেন্সিকর দলটোয় বিধায়ক আবাসর দেওয়ালত সৃষ্টি হওয়া ফুটাটো গুলির আঘাত নে আন কিনা সেয়া তন্ন তন্নক পরীক্ষা করে তদন্তকারী দলটোয়। উল্লেখযোগ্য যে বিধায়ক আবাসর সি ব্লকর প্রথম মহলার ক্লাসত বিধায়ক দেবব্রত শইকীয়ায় প্রত্যক্ষ করেছিল এই ফুটাটো। লগে লগে আরক্ষী খবর দিয়েছিল বিরোধী দলপতিগুলি। এই চাঞ্চল্যকর ঘটনা এতিয়া চর্চার কেন্দ্র হয়ে পড়েছে বিধায়কসকলের মাজত, কেন এয়া যদি গুলি চালনার ঘটনা হয় তেন্তে কোনে আর কিহর ভাবে চলাইছিল গুলি, তাক লৈ প্রশ্ন উত্থাপন হয়েছে। বিধায়ক আবাসত যেটা গুলি চালনা, এটা অত্যন্ত দুর্ভাগ্যজনক। মই ভাবো যে আইন শৃঙ্খলার চূড়ান্ত অবনতি, আর সরকারক মই আহ্বান জানাইছো যে এটা উচ্চ পর্যায়ের ন্যায়িক তদন্ত দিব লাগে। কি পরিস্থিতিত কোনে গুলি চলিয়েছিল, যদি নিরাপত্তারক্ষীর বেষ্টিত বিধায়ক আবাসেই নিরাপদ নহয়, সাধারণ জনগণের অবস্থা কি হব, গতি একটা উচ্চ পর্যায়ের ন্যায়িক তদন্তর প্রয়োজন আছে বলে মূল ভাব। ইয়াত এইটো আবাস কেবাগী বিধায়ক থাকে, সে শাসকীয় হোক বা বিরোধী দলের হোক, AIDF কংগ্রেস সকলের আছে, বিধায়ক কি সুরক্ষিত এই ক্ষেত্রে? না, মানে কলো এটা উচ্চ পর্যায়ের ন্যায়িক তদন্ত লাগে, কারণ বিধায়কেই যদি সুরক্ষিত নহয়, তাত কোনে গুলি চলালে, নিরাপত্তারক্ষীয় গুলি চলালে না বাহিরের মানুষে গুলি চলালে নে আন কোনোবাই গুলি চলালে, গোটাই বিষয়টা একটা ন্যায়িক তদন্তর প্রয়োজন আছে। যেতালেক ন্যায়িক তদন্ত নহয়, সত্য পোহরলে নাই, তো কোনো কথাই কব নি। সেইকারণে এটা আর মুখ্যমন্ত্রী প্রত্যক্ষ হস্তক্ষেপ করব লাগে। দলের পড়ুয়া এটা গলেও ক্ষতি হয়, দলের মাজত সিন্ডিকেট গড়ি উঠবলে দিব নালাগে, আমার আত্মসমালোচনার প্রয়োজন আছে। এই মন্তব্য কংগ্রেস সাংসদ আব্দুল খালেকর। দলে জোরপ্রত নির্বাচন খেলিব দিয়ে খেলিম, বহি থাকিব কলে বহি থাকিম বলেও তাৎপর্যপূর্ণ মন্তব্য সাংসদগী। এটাও দল এড়িলে দলের ক্ষতি, যদি পড়ুয়া এটাও দল এড়ে দলের কারণে ক্ষতি, কিন্তু সুবিধাবাদী সকল যাব একে সময়তে, যখন আদর্শের প্রতি দায়বদ্ধ কেউ না যায় বা গলে অন্তত বিজেপিলে না যায়। বিজেপি আর কংগ্রেস কুমেরু সুমেরুর দল, কোনোবাই বলে তৃণমূল কংগ্রেস গেছে, কোনোবাই আম আদমি গেছে, কোনোবাই বেলেগ পার্টি গেছে, সেটা বেলেগ কথা, নিজে পার্টি করেছে। কিন্তু কংগ্রেসের যখন লোক বিজেপিলে যায় তাহলে সুবিধাবাদীর বাইরে আন একো নয়। আপনার নেতৃত্বই মানুষ ধরে রাখব পড়া নাই কেউ গিয়ে আছে সাকে, গোটাই বিষয়বিল আত্মসমালোচনা করব লাগবে কি কারণত হয়েছে, আজি কারণবিল আত্মসমালোচনা করব লাগবে। কিন্তু রাজনৈতিক দলত অহা যাওয়া চলি থাকে, সেটাও পাহরি গেলে নহব। আমার সরকার থাকতে আমার দলত বহুত মানুষ আছে, পার্টির যাতে কত সিন্ডিকেট গড়ি নুঠে, যে সরকার সিন্ডিকেট থাকা ঠিক নয়, পার্টিতে কত যাতে সিন্ডিকেট গড়ি নুঠে সেই বিষয়টাও পার্টি আমি সদায় চাব লাগবে।
ইফালে দিশপুৰৰ বিধায়ক আবাসত গুলীচালনাৰ ঘটনাক লৈ খুমতাইৰ বিজেপিৰ বিধায়ক মৃণাল শইকীয়াই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। একাংশ সংবাদ মাধ্যমত বিধায়ক শইকীয়াই গুলীচালনা কৰা বুলি বাতৰি প্ৰকাশ কৰাক লৈ তেওঁ ক্ষোভ প্ৰকাশ কৰিছে। টি আৰ পিৰ নামত এনেধৰণৰ মুখৰোচক বাতৰি পৰিৱেশন কৰা সংবাদ মাধ্যমক বিৰত থাকিবলৈ বিধায়কগৰাকীয়ে আহ্বান জনাইছে। বিধায়ক আবাসৰ তেওঁৰ ঘৰত গুলীচালনা হোৱা বুলি ওলোৱা বাতৰিও অস্বীকাৰ কৰে খুমতাইৰ বিধায়কগৰাকীয়ে। মানুহ যাৰ মৃত্যু থাকিব সি মৰিব। আজি ছিকিউৰিটি কেতিয়াবা নিজৰ বন্ধুক কেতিয়াবা নিজে ভাল কৰি থাকোঁতেও মানুহৰ মৃত্যু হৈছে, কেতিয়াবা ছিকিউৰিটি গুলি লাগিও মানুহ মৰিছে, বা কেতিয়াবা ছিকিউৰিটিয়ে বেয়া পায় নিজৰ অফিচাৰক মৰাৰ উদাহৰণো আছে। কাৰণ এনেকুৱা এটা নিষিদ্ধ এৰিয়া কৰিব নোৱাৰে এইটো হাই ছিকিউৰিটি, যিটো মানুহে কয় যে হাই ছিকিউৰিটি হাই ছিকিউৰিটি। আমাৰ বিভিন্ন মানুহৰ ধৰণৰ মানুহে আমাক লগ কৰিবলৈ আহে, আমি ফোন কৰি দিওঁ যে লগ কৰিবলৈ দিয়ক, সেইজনী মোনাটো চেক নকৰে, মোনাত কিজনী কিবা লৈ আহে, বা আপোনালোকৰ বেগবিলাকতো চেক নকৰে, আপোনালোকৰ পাছ থাকে কিন্তু বেগবিলাক কেমেৰাবিলাক চেক কৰে জানো। অথচ ইউ পি নিচিনা জেগাততো এনেকৈ ৰিপৰ্টাৰ ৰূপ ধৰিয়ে দুজনক মৰা দেখিছিলোঁ চকুৰ আগতে। সেইকাৰণে কাৰোবাৰ মৃত্যু থাকিলে কাৰোবাক মাৰিম বুলি ভাবিলে, বিশেষকৈ আমাৰ এম এল এ চেমএলএ, এইটো একো ডাঙৰ কথা নহয়। তো আমিতো পাব্লিকৰ মাজত ঘূৰিয়ে ফুৰোঁ। ছজন বিধায়ক আছে, নাজানো কেলৈ, মই কেনেকৈ জানিম এতিয়া। পিষ্টল চবেই আছে আজিকালি, কাৰ নাথাকে? আপোনাৰ মাৰণাস্ত্ৰটো লাইচেন্স আছে? আছে, লাইচেন্স থকা কোনে লৈ ফুৰে? এইটো লাইচেন্সটো আৰু চবেই জানে, আৰু মই ভাবোঁ যে বেছিভাগৰে আছে, মোতকৈ বহুতো বেছিয়ে আছে। ভেকু ভাওনাত পৰিণত হৈছে চৰকাৰৰ চি চি টিভি প্ৰকল্প। গুৱাহাটীকে ধৰি ৰাজ্যৰ প্ৰধান প্ৰধান চহৰত চি চি টিভি লগোৱাৰ পৰিকল্পনা আছিল যদিও আজিলৈকে কোনো ফলপ্ৰসূ হোৱা নাই। আজিলৈকে প্ৰতিশ্ৰুতি প্ৰতিশ্ৰুতি হৈ থাকিল। যেতিয়াই অপৰাধ সংঘটিত হয় তেতিয়াই পথত চি চি টিভি লগোৱাৰ বৰ বৰ ভাষণ দিয়ে যদিও বিষয়টো অলপ সাম কাটিলেই স্থগিত হৈ পৰে চি চি টিভিৰ প্ৰসংগত। গুৱাহাটীতো প্ৰায়ে সংঘটিত হৈ আহিছে অপৰাধজনিত কাৰ্যকলাপ। বহু অপৰাধজনিত কাম চি চি টিভি নথকাৰ বাবে আৰক্ষীৰ তদন্তৰ ক্ষেত্ৰত সমস্যা হয় আৰু অপৰাধীক চিনাক্ত কৰাত আৰক্ষী বিফল হয়, যাৰ বাবে বিনা দ্বিধাই বহু সময়ত অপৰাধ কৰিও সাৰি যায় অপৰাধী। গুৱাহাটী ৰাজপথত ট্ৰেফিক লাইনৰ বাহিৰে কিছু সংখ্যক চি চি টিভি আছে যদিও অধিকাংশই বিকল হৈ আছে। এবাৰ চি চি টিভি বেয়া হ'লে ভাল কৰাৰ নাম গোন্ধ নোলায় সংশ্লিষ্ট কৰ্তৃপক্ষই। গুৱাহাটীত সঘনে সংঘটিত হোৱা চেইন চুৰিৰ ঘটনা, পূৰবী ডেইৰীৰ বিতৰকক গুলিয়াই হত্যা কৰা ঘটনাৰ দৰে আন কেইবাটাও অপৰাধজনিত ঘটনা সংঘটিত হৈ আছে, কিন্তু চি চি টিভিৰ অভাৱত সাৰি গৈছে অপৰাধী। গুৱাহাটীত সংঘটিত কেইবাটাও অপৰাজিত ঘটনাৰ পিছতে শাসকীয় পক্ষই গুৱাহাটীৰ ৰাজপথত চি চি টিভি লগোৱাৰ প্ৰতিশ্ৰুতি দিয়ে যদিও আজিলৈকে সেই প্ৰতিশ্ৰুতি প্ৰতিশ্ৰুতি হৈ আছে। আনকি দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক সমালোচনা কৰিবলৈ গৈ দিল্লীতকৈ গুৱাহাটীত অধিক চি চি টিভি লগোৱা হ'ব বুলি অসম চৰকাৰে দম্ভালি মাৰিছে। এইবাৰো আকৌ নিৰ্বাচনী টোপ হিচাপে গুৱাহাটীৰ ৰাজপথত চি চি টিভি লগোৱাৰ প্ৰতিশ্ৰুতি দিছে যদিও সেয়া কিমান কাৰ্যকৰী হ'ব সেয়া সময়হে ক'ব। সৰ্বসাধাৰণৰ সুৰক্ষাৰ কথা বাদেই খোদ দিশপুৰতে সুৰক্ষিত নহয় জনপ্ৰতিনিধি, বিধায়ক আবাসতেই বিকল চি চি টিভি, যাৰ বাবে এতিয়া শংকাত ভুগিছে জনপ্ৰতিনিধি। দিশপুৰ বিধায়ক আবাসৰ চি ব্লকৰ গুলীচালনাৰ ঘটনাৰ আঁত উলিয়াব পৰা নাই আৰক্ষীয়ে। চি চি টিভি বিকল হৈ থকাৰ বাবেই বিপাঙত পৰিছে আৰক্ষী। উচ্চ পৰ্যায়ৰ আৰক্ষী বিষয়া, চি আৰ পি এফৰ শীৰ্ষ বিষয়া, ফৰেনচিকে তদন্ত চলাইছে যদিও কোনো উমঘাম পোৱা নাই, যাৰ বাবে এতিয়া পুনৰ চি চি টিভি প্ৰসংগ উত্থাপন হৈছে। এতিয়াও আৰক্ষীৰ জালত পৰা নাই অঞ্জুকাণ্ডৰ মূল অভিযুক্ত মনিৰ খান। অঞ্জুদৰ যে মৃতদেহ উদ্ধাৰৰ তিনিদিনৰ পিছতো মনিৰ খানক গ্ৰেপ্তাৰত ব্যৰ্থ মহানগৰ আৰক্ষী। গ্ৰেপ্তাৰটো দূৰৰে কথা, মূল অভিযুক্ত মনিৰ খানৰ কোনো সুংসূত্ৰই উলিয়াব পৰা নাই আৰক্ষীয়ে। এই পৰ্যন্ত আৰক্ষীয়ে ট্ৰেচ কৰিব পৰা নাই মনিৰৰ মোবাইল লোকেশ্যন। সোমবাৰে পূৰ্বাছা এপাৰ্টমেণ্টৰ চি চি টিভিৰ ভিজুৱেল পৰীক্ষা কৰিও কোনো ক্লু লাভ নকৰিলে আৰক্ষীয়ে। তদন্তকাৰী আৰক্ষীৰ ভূমিকাক লৈ এতিয়া উত্থাপন হৈছে বহুকেইটা প্ৰশ্ন। কোনো ৰাজনৈতিক নেতাৰ ছত্ৰছায়াত আত্মগোপন কৰি আছে নেকি মনিৰ খানে? ইতিমধ্যে এপাৰ্টমেণ্ট ছ'চাইটিক বা সভাপতি সম্পাদকক খোজ কৰিছে আৰক্ষীয়ে সেই ছ'চাইটিত। এগৰাকী ৰাজনৈতিক নেতাৰ আত্মীয় হোৱা বাবেই মনিৰ খানক ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগ উত্থাপন হৈছে। আনহাতে দিশপুৰ আৰক্ষীৰ বিৰুদ্ধেও মেনেজ হোৱাৰ অভিযোগ উত্থাপন হৈছে। আনহাতে ফ্লেটত পাৰ্টি কৰা গেঙৰো কোনো তথ্য উলিয়াব পৰা নাই আৰক্ষীয়ে। এপাৰ্টমেণ্টটোত ঘৰ ভাড়া লোৱা অঞ্চুৰ তথ্য পাতিৰ ক্ষেত্ৰতো বিসংগতি পোৱা গৈছে। প্ৰশ্ন উঠিছে এতিয়া কোন সেইগৰাকী প্ৰভাৱশালী বিধায়ক যাৰ আশীৰ্বাদ আছে এগৰাকী মনিৰ খানৰ সৈতে, যাৰ বাবে মনিৰ খানক পৰাস্ত কৰিব পৰা নাই আৰক্ষীয়ে? ক'ৰবাত আৰক্ষীকো মেনেজ কৰিছে নেকি এই মনিৰ খানে? কাৰ কাৰ শক্তি জড়িত হৈ আছে ইয়াত? কোনে মনিৰ খানক পিছফালৰ পৰা সহায় কৰি আছে? এই সকলো বিষয় এতিয়া প্ৰশ্ন উত্থাপন হৈছে আৰু মেনেজমেণ্টৰ নামত, এই সকলোকে মেনেজ কৰাৰ নামত মনিৰ খানে বহু লাখ টকা ব্যয় কৰা বুলিও এটা খবৰ আহিছে, যি খবৰে সকলোকে
হতচকিত করে তুলিছে। ফর্মখনক আমি সোসাইটি ফলপরা ফর্মখনক ইলেকট্রনিক ফিলআপ করা লও আর প্লাস তেও এড্রেস প্রুফ আর ফটো আইডি কিটা বস্তু রাখো তেও কি চাকরি করে কোড করে কেনেকা করে যদি চাকরি করে কেতিয়াবা তেও সার্ভিস আইডিও আমি রাখো না যদি মনিখান এখন ফর্মত মই নাম রাখো ফর্ম তেও আপনাকে সেট নকরে নেকি আপনার কমিটি এটো চেক নকরে নেকি আমার আপনি না জানো কৰোঁ নহয় কৰোঁ আমি কিন্তু কেতিয়াবা মই আপোনাক আগতেই কৈছোঁ যে কেতিয়াবা ফ্ৰিকুৱেণ্ট যেতিয়া ভাড়াতীয়া চেঞ্জ হয় বহুত ভাড়াতীয়া চেঞ্জ হৈ থাকে তেতিয়া এই ফৰ্মখন কেতিয়াবা দিওঁতে অকণমান লেপ্স হয় বা কেতিয়াবা দুদিন দেৰিকৈ দিয়ে বা দুমাহ এমাহ কেতিয়াবা লেপ্স হৈ যায় কেতিয়াবা কোনোবাজনৰ থাকে কিন্তু জেনেৰেলি আমি মেইনটেইন কৰোঁ আমাৰ ৰেজিষ্টাৰ আছে সেই এই ফৰ্মখনৰ সৈতে আমি ৰাখোঁ। ইফালে চুঙাজানৰ ঘৰত অঞ্চুৰ মৃতদেহ নিয়াৰ পিছতেই শোকস্তব্ধ হৈ পৰে আইতাক আৰু তেওঁৰ মৃত্যু হয়। আনহাতে মণিৰ খানৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰিছে অঞ্চুৰ ভগ্নীয়ে। মণিৰে অঞ্জুক মাৰপিট কৰাৰ লগতে বিউটি পাৰ্লাৰৰ কামলৈ যাবলৈ দিয়া নাছিল। আনহাতে বিবাহৰ কথা লুকুৱাই অঞ্জুৰ সৈতে সম্পৰ্ক স্থাপন কৰিছিল। এইখিনি হৈছে অঞ্জুৰ ভগ্নীৰ মন্তব্য। রূপহী হাতত এক শিহরণকারী ঘটনা। কবিরাজির চিকিৎসাত মৃত্যু হয়েছে এটি দেড়মহিয়া যমজর। শিশুটির ডিঙিত ধরে উলমাই গছর ডাল পাতে উপর জুপুরি প্রহার করেছিল। শিশুটির কানুনকু আহ্বান করে দানবীয় অত্যাচার চলাইছিল। রূপহী হাতত ভকতগাঁও সংঘটিত হয়েছে ভয়ঙ্কর ঘটনা। গোলাপজান উরফে গোলাপী কবিরাজর বিরুদ্ধে এই অমানসিক অত্যাচারের অভিযোগ। নগাঁও মেডিকেল কলেজের আইসিউত মৃত্যুরে যুঁজিছে আনটি শিশুয়ে। গোলাপী কবিরাজর ভয়ত মুখ খোলা নাই পিতৃ আজিজুল হকে। পূর্বেও গোলাপী কবিরাজর কবিরাজিত মৃত্যু হয়েছিল আন শিশুর, যার বাবে কারাবাসও খাটিছিল গোলাপ এই গোলাপী কবিরাজনে। কিন্তু এই গোলাপী কবিরাজর দুষ্কার্য নকমিল, কারাবাস খাটিলে আইনের সুরঙারে মুকলি আকাশের তললে আহিল পুনের শিশুক হত্যাযজ্ঞত নামি পড়েছে। এফালের পরা শিশুক কবিরাজি চিকিৎসা দিয়ার নামত হত্যা করে গিয়ে আছে এই ভণ্ড কবিরাজে। এই ভণ্ড কবিরাজক এতিয়া অতি কঠোর শাস্তি দিব লাগে বলেও একাংশই দাবি উত্থাপন করেছে। আইনের সুরুঙারে ইয়ার পূর্বতে জেলের ওলাই আসবলে সক্ষম হয়েছিল, এবার যাতে করায়ত্ত করার পিছত আকৌ জেলের ওলাই আসব নয় তার অধিক কঠোর অভিযোগনামা দাখিল করবেন বলেও বিভিন্নজনে দাবি উত্থাপন করেছে। রাহুল গান্ধীর গাত গা ঘেলায় বিধায়ক হয়েছিল জয়ন্ত বন্দ্যোপাধ্যায়। এই মন্তব্য করেছিল বিধায়ক রকিবুল হোসেনে। রকিবুল হোসেনের মন্তব্যের প্রত্যুত্তর মন্ত্রী জয়ন্ত বন্দ্যোপাধ্যায়। কংগ্রেস করতে রাহুল গান্ধী আমার নেতা আছে, রাহুল গান্ধীর রাজনৈতিক দক্ষতা নাই বাবে আমি ওলাই আছো, এটা পরিয়ালের উপর আমি নিজকে সমর্পণ নকর বলে মন্তব্য করে জয়ন্ত বন্দ্যোপাধ্যায়। এয়া হয়েছে জয়ন্ত বন্দ্যোপাধ্যায়ের ভাষ্য, আপনাকে শুনিলে আর আমি পোনপটিয়াকৈ জয়ন্ত বন্দ্যোপাধ্যায় কি কি কৈছিল সেইখিনি এবার শুনাব বিচাৰিছো। রাহুল গান্ধীর তো মোট বহুত পুরানা ফটো আছে, মতো কোয়া নাই যে মই কংগ্রেস করা নাছিল, মই কংগ্রেস করেছিল। যেতিয়ালৈকে কংগ্রেস করেছিল তেতিয়া রাহুল গান্ধীক নেতা হিসাবে মানিয়ে কংগ্রেস করেছিল, কিন্তু যেতিয়া দেখিলো যে এইজন নেতার যোগ্য মানুষ নহয়, তেওঁৰ লগত থাকি তেওঁলোকক রাজনীতি করব নোৱাৰি, তেতিয়া আমি তেওঁলোকক অপোজ করে তেওঁলোকৰ পৰা ওলাই আহিছো। কংগ্রেস দল এইকারণে এৰিছো যে এইবিলাক নেতার তলত কংগ্রেস দল করব নোৱাৰি। গতিকে যেতিয়া আছিলো তেওঁলোকক তো আমি নেতা নহয় বুলি কোৱা নাই, নহয় তেতিয়া তাত আছিলো আর সেইকাৰণে তো রাহুল গান্ধীর দলৰ পৰা ওলাই আহিছো। যেতিয়া রাহুল গান্ধীক তেল মরাটোয় তেওঁলোকৰ আটাইতকৈ ডাঙৰ কাম দলটোত, সেই কামটোত আমি করব নোৱাৰো। আৰু মই নিজে অনুভব কৰোঁ যে রাজনৈতিক দক্ষতার ক্ষেত্রে রাহুল গান্ধী তেনেকুৱা কোনো দক্ষ মানুহ নহয়, তেওঁক মই ক্লোজলি পাইছো। সেইকাৰণে মোৰ পিছত ফিল হল যে এইবিলাক মানুহৰ পিছত কেনেকৈ আমি রাজনীতি করি, এইবিলাক তো কোনো তেনেকুৱা ভাল পৰিয়ালত জন্মিছে কাৰণে বা তেনেকুৱা এটা প্রতিষ্ঠিত পৰিয়ালত জন্মিছে কাৰণে তেওঁ নেতা হৈ আছে, কিন্তু তেনেকুৱা দক্ষতা আমি দেখা নাছিলোঁ কাৰণে তেওঁৰ পৰা ওলাই আহিছো। আৰু সেই সময়ত ফটো উঠাটো কি ডাঙৰ কথা, তেনেকুৱা বহুত ফটোয়ে মোৰ পাব, অকল রাহুল গান্ধী নহয় সোনিয়া গান্ধীর লগতো ফটো পাব, রাহুল গান্ধীর লগত পাব, কংগ্রেসের বহুত নেতার লগত মোৰ ফটো আছে, সেই ফটোবিলাক তেওঁলোকৰ তাত আছে। আনফালে সোমবারে সংবাদ মেলত রকিবুল হোসেনে কি কৈছিল এবাৰ শুনো আহক। জয়ন্ত মল্লবৰুৱা, মই এখন ফটো দেখুৱাম আপোনাক, তেওঁ কংগ্রেসত আছিল, কোনো নাম নাজানিছিল। আমার সকলোৱে কয় আৰু মইতো আমাৰ জয়ন্ত মল্লবৰুৱা রাতুল কলিতাহতে আমার রিপ্লাই দিব, কিন্তু কালি যোৱা পুৰোহিতে মোৰ নাম লৈছে বুলি কৈছে।
সেয়েহে মই তেওঁৰ নামটো আজি উচ্চাৰণ কৰিবলগীয়া হৈছে। জয়ন্ত মল্ল বৰুৱা কংগ্ৰেছত আছিল, ৰাহুল গান্ধী ডাঙৰীয়াৰ লগত গা খেলাবৰ কাৰণে তেওঁ জীৱন সাৰ্থক হ'ব বুলি ভাবিছিল। ৰাহুল গান্ধীৰ লগত গা খেলোৱাটোৱেই তেওঁৰ জীৱনৰ সকলোতকৈ গুৰুত্বপূৰ্ণ আৰু মূল্যৱান কথা বুলি ভাবিছিল। ৰাহুল গান্ধী ডাঙৰীয়াই পিছত তেখেতক আম আদমী চিপাহী কংগ্ৰেছৰ এটা সদস্য কৰিছিল। আম আদমী চিপাহীৰ সদস্য হৈ তেওঁ কংগ্ৰেছৰ পৰা প্ৰাৰ্থী হৈছিল, কংগ্ৰেছৰ বিধায়ক হৈছিল। কংগ্ৰেছত থাকোঁতে এনেকুৱা ধৰণৰ কথা কোৱা নাছিল, নম্ৰ ভদ্ৰ আছিল। এতিয়া তেওঁ চৰ্দাৰজনৰ লগত কম্পিটিশ্যন আৰম্ভ কৰিছে, কমবিলাকৈ কোনে কিমান বেয়া কথা ক'ব পাৰে, কিমান ডাঙৰৰ সৰু নামানি অপমান কৰিব পাৰে। আমি বিজেপিৰ আদৰ্শ নীতিৰ লগত আমাৰ মিল নাই, কিন্তু তাৰ জ্যেষ্ঠজনক আমি বেয়াকৈ কথা নকওঁ, যিটো আমাৰ শিষ্টাচাৰ।